Hello everyone, welcome back to my channel. মই ভিডিঅ'টোৰ আৰম্ভণিতে কৈ দিওঁ যে মই অসমীয়াতে বুজাই যাম কিয়নো মই সেৱা বোৰ্ডৰ সিলেবাস কভাৰ কৰিবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ বুজি পাবা। কিবা যদি ভুল হয় কমেন্ট সেকশনত জনাবা। Let's start the chapter now, Atoms and Molecules. আগৰ দিনৰ ইণ্ডিয়ান আৰু গ্ৰীক ফিলচফাৰ্ছ সকলে মেটাৰ অৰ্থাৎ আমি আমাৰ চাৰিওফালে দেখা যিকোনো বস্তু এয়াৰ ৱাটাৰ যিকোনো বস্তুৰে মানে মেইন নেদেখা ভিতৰৰ ফৰ্মটো কি হ'ব পাৰে খুব ৱাণ্ডাৰ কৰিছিলে, মানে ভাবিছিলে যে আমি যে দেখোঁ আমাৰ মেটাৰবিলাক যেনেকৈ ক্লাউড এয়াৰ ৱাটাৰ সেইবিলাকৰনো আমি নেদেখা একেবাৰে ভিতৰত থকা ফৰ্মটো কি হয়। দ্য আইডিয়া অফ ডিভিজিবিলিটি অফ মেটাৰ ৱাজ কনচিডাৰ্ড লং বেক ইন ইণ্ডিয়া। আমি যিকোনো বস্তু তেনেকুৱা মেটাৰ সদায় ভাগ কৰিব পাৰোঁ, কিন্তু কেনেকৈ, তাৰ ভিতৰতনো কি আছে। An Indian philosopher Maharishi Kanat postulated that if we go on dividing matter, we shall get smaller and smaller particles. Matter যদি আমি ভাঙিবলৈ চেষ্টা কৰোঁ সেইটো সদায় সৰুতকৈ সৰু বস্তু আমি দেখা পাওঁ। Ultimately, a time will come when we shall come across the smallest particles beyond which further division will not be possible. যেতিয়া আমি মেটাৰ ভাঙোঁ, যিকোনো এটা মেটাৰ যদি আমি লৈ খুব ভাঙিবলৈ চেষ্টা কৰোঁ, আমি একদম সৰুতকৈ সৰু পাৰ্টিকেললৈ ভাঙিব পাৰিম, কিন্তু এনেকুৱা এটা ষ্টেজো আহিব য'ত তাতকৈ বেছি আৰু আমি ফাৰ্ডাৰ ভাঙিব নোৱাৰোঁ। সেই পাৰ্টিকলছখিনিক যিখিনিক আমি তাতকৈ বেছি আৰু ভাঙিব নোৱাৰোঁ, সেইখিনিক আগৰ দিনৰ ইণ্ডিয়ান ফিলচফাৰবিলাকে পৰমাণু নাম দিছিলে। কিন্তু গ্ৰীক ফিলচফাৰ যেনেকৈ ডেমক্ৰিটাছ, লিউচিপাছ, তেওঁলোকে আকৌ এই পৰমাণুবিলাকক আকৌ বেলেগ নাম দিছিলে, কিন্তু কনচেপ্ট তেওঁলোকৰো একেই আছিলে। তেওঁলোকেও সেই কথাটোৱে ভাবিছিলে আৰু কৈছিলে যে আমি যদি যিকোনো মেটাৰ ভাঙোঁ তাত আমি ভাঙি বহুত সৰু সৰু স্মল পাৰ্টিকলছ কৰিব পাৰিম, কিন্তু এনেকুৱা এটা ষ্টেজ আহিব য'ত নেকি আমি সেই সৰু পাৰ্টিকলছখিনিও আমি আৰু ভাঙিব নোৱাৰোঁ ফাৰ্ডাৰ। তো সেইবিলাকক ডেমক্ৰিটাছে নাম দিছিলে এটমছ। এতিয়া এটমছ কি হয়? মেটাৰ যদি আমি ভাঙোঁ একদম সৰু সৰু পাৰ্টিকলছ য'ত আৰু বেছি ফাৰ্ডাৰ ডিভিজিবল নহয়, সেয়া হৈছে এটমছ। এতিয়া মেটাৰৰ কেমিকেল কম্বিনেশ্যনবিলাকৰ দুটা ল দিছিলে এণ্টনি এল লেভইছাৰ নামৰ এজন চাইণ্টিষ্টে। তেওঁৰ ফাৰ্ষ্ট লটো হৈছে ল অফ কনজাৰ্ভেশ্যন অফ মাছ, য'ত কোৱা হৈছে মাছ কেন নাইদাৰ বি ক্ৰিয়েটেড নৰ বি ডেষ্ট্ৰইড ইন এ কেমিকেল ৰিয়েকশ্যন। মানে এটা কেমিকেল ৰিয়েকশ্যনত যিকোনো মেটাৰৰ মাছটো আমি কেতিয়াও ক্ৰিয়েটো কৰিব নোৱাৰোঁ, ডেষ্ট্ৰয়ো কৰিব নোৱাৰোঁ। মানে নতুনকৈ বনাই উলিয়াবও নোৱাৰোঁ, একেবাৰে ডেষ্ট্ৰয়ো কৰি দিব নোৱাৰোঁ। ছেকেণ্ড ইজ ল অফ কনষ্টেণ্ট প্ৰপ'ৰ্শ্যন। কম্পাউণ্ডত তাৰ ভিতৰত থকা এলিমেণ্টছবিলাক মানে সদায় এটা ডেফিনিট প্ৰপ'ৰ্শ্যনত থাকে। তাৰ এটা এক্সাম্পল দি বুজাইছে চাবা। ইয়াতে কৈছে ইন এ কম্পাউণ্ড ছাচ এজ ৱাটাৰ, ইয়াত পানী ধৰি লোৱা হৈছে, দ্য ৰেচিঅ' অফ মাছ অফ হাইড্ৰজেন টু দ্য মাছ অফ অক্সিজেন ইজ অলৱেজ 1:8। আমি জানো যে ৱাটাৰ বুলি ক'লে H2O, তাত দুটা এলিমেণ্ট আছে, এটা হৈছে হাইড্ৰজেন আৰু এটা হৈছে ৱাটাৰ। সেই কম্পাউণ্ডটোত মানে দুটা এলিমেণ্ট আছে সেই দুইটা এলিমেণ্টে মানে এটা ডেফিনিট নিৰ্দিষ্ট এটা প্ৰপ'ৰ্শ্যনতহে থাকে। তাৰ প্ৰপ'ৰ্শ্যনটো দিছে ইয়াতে 1:8। মানে যদি আমি ৱাটাৰ মলিকিউল এটা লৈ চাওঁ, তাতে 1:8 প্ৰপ'ৰ্শ্যনত হাইড্ৰজেন আৰু অক্সিজেন থাকিব। হোৱাট এভাৰ দ্য চ'ৰ্চ অফ ৱাটাৰ, যিকোনো তুমি চ'ৰ্চ অফ ৱাটাৰ লোৱা, ৱাটাৰ মানে তুমি য'ৰ পৰাই লোৱা লাগে, তোমাক যোনেই দিয়ক লাগে, যেনেকেই দিয়ক লাগে, তাত যদি সেইটো মানে ৱাটাৰ যদি হয় তাতে হাইড্ৰজেন আৰু অক্সিজেন থাকিব, আৰু হাইড্ৰজেন আৰু অক্সিজেনৰ প্ৰপ'ৰ্শ্যনটো মানে একদম 1:8 থাকিব। ইয়াত ডেফিনিশ্যন দিছে চাবা। দিছ ডেফিনিশ্যন ইজ বাই প্ৰষ্ট। This law was stated by Proust as in a chemical substance, the elements are always present in definite proportion by mass. আৰু এটমছ কি হয় অলৰেডি মই কৈছোঁৱেই। এটমছৰ যদি ডেফিনিশ্যন লাগে তেন্তে ইয়াতে দিয়া গৈছে চোৱা। ইয়াত কৈছে যে atoms are the smallest particles of matter.
এতিয়া জন ডেল্টনে এটা এটমিক থিয়ৰী দিছে। সেই থিয়ৰীটোনো কি হয় চোৱা। All matter, whether an element, a compound, or a mixture, is composed of small particles called atoms. The postulates of these theories may be stated as follows. তেওঁ প্ৰথমতেই কৈছিলে যে এটম এটা মানে যিকোনো এলিমেণ্ট কম্পাউণ্ড বা যিকোনো মেটাৰৰ চবতছে স্মলেষ্ট পাৰ্টিকলটো যিটো ফাৰ্ডাৰ ডিভিজিবল নহয়। এতিয়া সেই বস্তুটোৰে তেওঁ পষ্টুলেট দিছে ছটা। সেই ছটা পষ্টুলেট চোৱা। অল মেটাৰ ইজ মেড আপ অফ ভেৰি টাইনি পাৰ্টিকলছ কল এটমছ। সেইটো আমি বুজি পাইছোঁৱেই। এটমছ আৰ ইনডিভিজিবল পাৰ্টিকলছ, সেইটো মই অলৰেডি ক'লোঁ। which cannot be created or destroyed in a chemical reaction. Atoms of a given element are identical in mass and chemical proportion. Atom এটা যদি তুমি লোৱা তাৰ মানে definite identical mass থাকিব আৰু chemical properties থাকিব। Atoms of different elements have different masses and chemical properties. এতিয়া যদি তুমি পানী ল'লা, পানীৰ এলিমেণ্ট আছে হাইড্ৰজেন আৰু অক্সিজেন। তাৰপিছত আকৌ যেনিবা তুমি বেলেগ এটা কম্পাউণ্ড ল'লা, তাতো এলিমেণ্ট বেলেগ বেলেগ থাকিব। সেই মানে বেলেগ বেলেগ এলিমেণ্টৰ ভিতৰত যিবিলাক একদম ইনডিভিজিবল পাৰ্টিকল যিবোৰ এটম হ'ব, সেইবিলাকৰো একদম অবভিয়াছ কথা যে তাৰো প্ৰপাৰ্টিজ বেলেগ বেলেগ হ'ব। সেইটো কথাই কৈছে। এটমছ অফ ডিফাৰেণ্ট এলিমেণ্টছ হেভ ডিফাৰেণ্ট মাছেছ এণ্ড কেমিকেল প্ৰপাৰ্টিজ। নেক্সট, এটমছ কম্বাইন ইন দ্য ৰেচিঅ' অফ স্মল হোল নাম্বাৰ্ছ টু ফৰ্ম কম্পাউণ্ডছ। এটম হৈছে চবতছে সৰু পাৰ্টিকল। এতিয়া সেইবিলাক মানে হোল নাম্বাৰৰ ৰেচিঅ'ত থাকিব। হোল নাম্বাৰ ৰেচিঅ'ত মানে তাহাঁতে থাকিব, সেইখিনি মানে জইন হৈ হৈ ডাঙৰ হৈ হৈ মানে এটা কম্পাউণ্ড ফৰ্ম কৰে ফাইনেলি গৈ। দেন দ্য ৰিলেটিভ নাম্বাৰ এণ্ড কাইণ্ডছ অফ এটমছ আৰ কনষ্টেণ্ট ইন এ গিভেন কম্পাউণ্ড। এইটোত কৈছে যে যিকোনো এটা কম্পাউণ্ডৰ মানে এটমবিলাকৰ সদায় ৰিলেটিভ নাম্বাৰ কনষ্টেণ্ট থাকে। সেইটো এটা ছেইম কথাই, যেনেকৈ ধৰি লোৱা যদি ৱাটাৰতে হাইড্ৰজেন আৰু অক্সিজেন, হাইড্ৰজেনৰ মানে যিটো ৰিলেটিভ নাম্বাৰ অফ কোৱাণ্টিটি মানে যিমান থাকিব, তাৰ মানে নাম্বাৰটো সদায় কনষ্টেণ্ট থাকিব, ইমানটো এমাউণ্টে থাকিব। এতিয়া আমি দেখিছোঁৱে ন, তাতে কৈছে যে ৰেচিঅ'টো সদায় 1:8, মানে তাৰ ভিতৰত যিখিনি ৰিলেটিভ নাম্বাৰ থাকিব তো অবভিয়াছলি সেইখিনি কনষ্টেণ্ট থাকিব, মানে এটা এমাউণ্টৰ স্পেচিফিক এটা এমাউণ্টৰে থাকিব। এই পষ্টুলেট ছটাও ইম্পৰ্টেণ্ট হয়, মনত ৰাখিবা। একচুৱেলি এটম বুলি আমি এতিয়া এটমছ এণ্ড মলিকুলছ পঢ়িছোঁ। এটম কি হয় বুলি ক'লে এইকেইটা পষ্টুলেটে মেইন, মানে থিয়ৰিটো এইকেইটা পষ্টুলেটতে আছে মানে। তো সেইকাৰণে তোমালোকে জানিবলৈ, এটম কি হয় জানিবলৈ এই পষ্টুলেটকেইটা ভেৰি ইম্পৰ্টেণ্ট। এইকেইটা পষ্টুলেট যদি তুমি জানা, তাৰমানে তুমি এটম কি হয় গম পাইছা। দেন নেক্সট আহা, হোৱাট ইজ এন এটম এণ্ড হাউ বিগ আৰ এটমছ। হোৱাট ইজ এন এটমত এটা এক্সাম্পল দি বুজাইছে চাবা। ইয়াতে মানে এটা ইমাজিন কৰা এটা বিল্ডিংটোৰ ভিতৰত কি আছে, কিছুমান ৰুমৰ ভিতৰত আকৌ ৰুম, মানে এটা ৰুম আৰু সেই ৰুমটোৰ আশে পাশে ঢেৰ ৰুম, আৰু তাৰপিছতে এটা বিল্ডিং হয় ন। মানে যদি ৰুমছৰ পইণ্ট অফ ভিউৰ পৰা মানে যদি চোৱা, এতিয়া সেই এটা সৰু সৰু ৰুম, ঢেৰ ৰুম গোট খাই পেলাই এটা ডাঙৰ বিল্ডিং হৈছে। এতিয়া সেই যে বিল্ডিংটোৰ একেবাৰে ভিতৰৰ বস্তুটো হৈছে এটা সৰু ৰুম। সেই ৰুমটো বনাবলৈ চিমেণ্ট, চেণ্ড আদি বিভিন্ন ধৰণৰ বস্তু ইউজ কৰা হৈছে। কিন্তু চবতছে সৰু পাৰ্টিকল, ইনডিভিজিবল, সেইটো হৈছে বিল্ডিংটো বনাওঁতে ইউজ কৰা হৈছে চেণ্ড। চ' ইয়াত কোৱা হৈছে দ্য বিল্ডিং ব্লক অফ এন এণ্টি হিল, ইট ইজ এ স্মল গ্ৰেইন অফ চেণ্ড। দ্য বিল্ডিং ব্লকছ অফ অল মেটাৰ আৰ এটম। যেনেকৈ তোমাৰ বিল্ডিংটো বনাওঁতে চবতছে সৰু ইনডিভিজিবল পাৰ্টিকেল ইউজ কৰা হৈছে চেণ্ড, ঠিক তেনেকৈ মেটাৰত চবতছে সৰু পাৰ্টিকেলটোৱে হৈছে এটম। এতিয়া হাউ বিগ আৰ এটম, এটমছ আৰ ভেৰি স্মল, দে আৰ স্মলাৰ দেন এনিথিং ডেট উই কেন ইমাজিন। মানে এটম ইমানেই সৰু যে আমি ইমাজিনো কৰিব নোৱাৰোঁ মানে কিমান সৰু হয় এইটো। নেক্সট, ইয়াতে মডাৰ্ণ ডে'ৰ কেইটামান চিম্বল দিছে। মানে এইকেইটা চিম্বল ইউজ কৰিলে বা ক'ৰবাত দেখিলে মানে আমি গম পাব পাৰিম যে এইকেইটা কোনকেইটা এটমৰ কথা কৈছে। এতিয়া যিহেতু এটম ফাৰ্ষ্ট উলিয়াইছিলে ডেল্টন নামৰ এজন চাইণ্টিষ্টে, তো তেওঁ সেই এটমৰে ফাৰ্ডাৰ ষ্টাডি কৰিবৰ কাৰণেই একচুৱেলি এইবিলাক কিছুমান চিম্বল ইউজ কৰিছিলে, ডেফিনেট কিছুমান এটমক বুজাবৰ কাৰণে। ইয়াত লিখিছে চোৱা, when he used a symbol for an element, he also meant a definite quantity of that element, that is one atom of that element. তেওঁ যে এই চিম্বলবিলাক দিছে, তেওঁ মানে এইটো বুজাইছে যে এইটো স্পেচিফিক কোৱান্টিটিহে, এইটো এমাউণ্টৰহে মানে ইমানটো এটম এইটো এলিমেণ্টত প্ৰেজেণ্ট আছে।
এতিয়া এই এলিমেণ্টবিলাক যে হাইড্ৰজেন অক্সিজেন কাৰ্বন এইবোৰ মানে প্ৰথমতে বাৰু তেওঁ সেই চিম্বল উলিয়াই পেলাই এইটো চিম্বল এইটো বস্তুৰ কাৰণে ইউজ কৰি এনেকৈ পঢ়িম বুলি বাৰু চাগে ভাবিছিলে কিন্তু ইয়াত মানে কিছুমান যে এই হাইড্ৰজেন হওক বা কপাৰ হওক এই নামবিলাক মানে তেওঁ দিছিলে সেই যিটো জেগাত তেওঁ বস্তুটো পাইছিলে বা ইনভেণ্ট কৰিছিলে সেই জেগাটোৰ পৰা তেওঁ মানে অকণমান নামটোৰ আইডিয়া লৈছিলে যেনেকৈ ইয়াতে এটা এক্সাম্পল দিছে চাবা দ্য নেম কপাৰ ৱাজ টেকেন ফ্ৰম কিপ্ৰাছ মানে কিপ্ৰাছ নামৰ যিটো জেগা মানে য'ত পৰা তেওঁ কপাৰটো পাইছিলে সেই তাৰ পৰা সেই কিপ্ৰাছটোৰ পৰা তেওঁ কপাৰ নামটো পালে মানে চাম নেমছ ৱেৰ টেকেন ফ্ৰম স্পেচিফিক কালাৰ্ছ অলছ' কালাৰৰ পৰাও তেওঁ নাম লৈছিলে যেনেকৈ এতিয়া চোৱা গল্ডেনটো গ'ল্ড সদায় গল্ডেন কালাৰ হয় ন তেনেকৈ তেওঁ মানে নামবিলাক লৈছিলে গ'ল্ড ৱাজ টেকেন ফ্ৰম দ্য ইংলিছ ৱৰ্ড মিনিং য়েল্ল' সেইটো আৰু নাউএডেজ IUPACৰ ফুল ফৰ্মটো মন কৰিবা ইণ্টাৰনেশ্যনেল ইউনিয়ন অফ পিয়'ৰ এণ্ড এপ্লাইড কেমিষ্ট্ৰি এপ্ৰুভছ নেমছ অফ এলিমেণ্টছ এই যে নামাকৰণটো প্ৰত্যেকটো এলিমেণ্ট প্ৰত্যেকটো এটম তেওঁ যেতিয়া ডিছকাভাৰ কৰাৰ পিছত সেই এটমবিলাকৰতো নামো দিব লাগিব ন তেতিয়াহে মানুহে ফাৰ্ডাৰ ষ্টাডি কৰিব পাৰিব সেই নামবিলাক মানে তেওঁ প্ৰথমতে সেই জেগা বা কালাৰ লৈ পেলাই দিছিলে কিন্তু IUPAC নামৰ এই মানে ইণ্টাৰনেশ্যনেল ইউনিয়ন অফ পিয়'ৰ এণ্ড এপ্লাইড কেমিষ্ট্ৰি বৰ্ডটোৱে মানে একদম পূৰা এপ্ৰুভ কৰি দিছে যে এইটো বস্তুৰ এইটো নাম এনেকৈ The first letter of symbol is always written as a capital letter uppercase and the second letter as a small letter. মানে এই যে এলুমিনিয়াম এক্সাম্পল এলুমিনিয়ামৰ মানে ফাৰ্ষ্ট লেটাৰটো তোমাৰ দেখিছা কেপিটেল লেটাৰ দিছে আৰু ছেকেণ্ড লেটাৰটো সদায় স্মল লেটাৰ দি তেনেকৈ মানে ৰিপ্ৰেজেণ্ট কৰা হয় এটমটোক Symbols of some elements are formed from the first letter of the name and a letter appearing later in the name. Examples are chlorine Cl, zinc Zn. Next ইয়াতে এখন symbol for some elements দিছে বেলেগ বেলেগ এলিমেণ্টৰ বেলেগ বেলেগ চিম্বল দিছে এইখিনি তোমালোকৰ কোনো এনেকৈ মাতি মনত ৰাখিবলগীয়া তেনেকুৱা কথা নহয় তোমালোকৰ নিজৰে এইবিলাক পঢ়ি যেতিয়া আৰু বেলেগ চেপ্টাৰো পঢ়িবা প্ৰেক্টিছো যেতিয়া কৰিবা কুৱেশ্যনছ এণ্ড অল তেতিয়া তোমালোকৰ নিজে এইবিলাক এলিমেণ্টবোৰ মনত থাকিয়ে যাব চিম্বলবিলাক এতিয়া আমি এটমটো গম পালোঁ যে এটম হৈছে এটা একদম ইনডিভিজিবল পাৰ্টিকল যিটোক আমি ইমাজিনো কৰিব নোৱাৰোঁ যে তাৰ চাইজটো ইমানেই সৰু এতিয়া সেই সৰু বস্তুটোৰে একদম ইনডিভিজিবল সেই এটমটোৰে মাছ পঢ়িব গৈ আছোঁ এটমিক মাছ সেই এটমটোৰ মাছ কি হয় এতিয়া ডেল্টন নামৰ সেই চাইণ্টিষ্টজনে আকৌ কৈছে যে মাছ অফ এন এটম মানে এটমটোৱে যিহেতু ইমান সৰু সেইটো কাৰণে মাছ অফ এন এটমটো মানে আমি ইমান তেনেকৈ পূৰা একিউৰেটলি মানে উলিয়াই দিব নোৱাৰোঁ ইয়াত এটা তেওঁ দিছে ৰিলেটিভ এটমিক মাছহে তেওঁ উলিয়াই দিছে ৰিলেটিভ এটমিক মাছেছ ৱেৰ ডিটাৰমাইন ইউজিং দ্য কেমিকেল কম্বিনেশ্যনছ এণ্ড দ্য কম্পাউণ্ডছ ফৰ্ম সেই এটমবিলাক লগ হৈ যি কম্পাউণ্ড ফৰ্ম কৰে বা কেমিকেল কম্বিনেশ্যন যিবিলাক তেওঁলোকে বনায় সেই এটমবিলাকে মানে সেই বস্তুবোৰহে এটা ৰিলেটিভ এটমিক মাছ উলিয়াই দিছে ইয়াত এটা এক্সাম্পল দিছে কম্পাউণ্ড লৈছে কাৰ্বন মনক্সাইডত আছে কাৰ্বন আৰু অক্সিজেন এক্সপেৰিমেণ্ট কৰি এইটো গম পালে যে কাৰ্বন মনক্সাইডত 3 গ্ৰাম অফ কাৰ্বন আৰু 4 গ্ৰাম অফ অক্সিজেন কম্বাইন হৈ পেলাই কাৰ্বন মনক্সাইড বনে ইন আদাৰ ৱৰ্ডছ কাৰ্বন কম্বাইনছ উইথ 4/3 টাইমছ ইটছ মাছ অফ অক্সিজেন মানে অক্সিজেনৰ যিমান মাছ হ'ব তাৰ 4/3 টাইমছ কাৰ্বন মানে লগ হ'ব কাৰ্বন মনক্সাইড হ'বৰ কাৰণে সেই তেনেকৈহে আচলতে আমি এটমিক মাছবোৰ গম পাব পাৰোঁ নেক্সট ইয়াতে এটমিক মাছ অফ ফিউ এলিমেণ্টছ সেই ৰিলেটিভ এটমিক মাছে আৰু মাছ দিছে চাবা হাইড্ৰজেনৰ 1 কাৰ্বনৰ 12 এইখিনি বস্তু কিন্তু তোমালোকক নিউমেৰিকেল ছল্ভ কৰোঁতে লাগিব এইকেইটা মনত ৰাখিবা নাও হাউ ডু এটমছ এক্সিষ্ট এতিয়া এটমছ কেনেকৈ এক্সিষ্ট কৰে এটমছ অফ most elements are not able to exist independently মানে এটম কেতিয়াও অকলশৰে কাৰো ওপৰত ডিপেণ্ডেণ্ট নোহোৱাকৈ তেনেকৈ বহুত কমহে মানে এক্সিষ্ট কৰে মেক্সিমাম এটম কেনেকৈ এক্সিষ্ট কৰে বুলি কৈছে বেলেগ এটমবিলাকৰ লগত মানে
লগত থাকি তেনেকৈ কাৰোবাৰ ওপৰত ডিপেণ্ডেণ্ট হৈ পেলাইহে মানে এক্সিষ্ট কৰে বুলি কৈছে। এটমছ ফৰ্ম মলিকিউলছ এণ্ড আয়নছ, এটমছ লগ হৈ মলিকিউলছ বনে আৰু আয়নছ বনে। দিজ মলিকিউলছ অৰ আয়নছ এগ্ৰিগেট ইন লাৰ্জ নাম্বাৰছ টু ফৰ্ম দ্য মেটাৰ ডেট উই কেন চি ফিল অৰ টাচ। এতিয়া আমি আমি এটমটোতো আমি ভাবিবও নোৱাৰোঁ ইমানেই সৰু, কিন্তু সেই এটম যেতিয়া বেলেগৰ লগত বেলেগ এটমবিলাকৰ লগত লগ হৈ মলিকিউল বা আয়ন বনে, সেইবিলাক আকৌ আমি চুই পেলাই বা ফিল কৰি বা চকুৰে চাই আমি গম পাব পাৰোঁ, আমি দেখিব পাৰোঁ, ফিলো কৰিব পাৰোঁ, টাচো কৰিব পাৰোঁ। সেইটো যেতিয়া এটা থাকিলে নহয়, এটাৰ লগত আৰু ঢেৰ তেনেকৈ থাকিব লাগিব, কাৰোবাৰ ওপৰত এনেকৈ ডিপেণ্ডেণ্ট হৈ থাকিব লাগিব। তেতিয়া এটা যেতিয়া ডাঙৰ এটা ফৰ্ম ল'ব, মলিকিউল বা আয়ন বনিব, তেতিয়াহে উই কেন চি ফিল অৰ টাচ। এতিয়া এটম লগ হৈ পেলাই মলিকিউল আৰু আয়ন হয় বুলি ক'লোঁ ন। এতিয়া চাওঁ আহা মলিকিউল কি হয়। Molecule is in general a group of two or more atoms that are chemically bonded together, that is tightly held together by attractive forces. সেই দুটা বা তাতকৈ বেছি এটম যেতিয়া একেলগে লগ হৈ থাকিব, বহুত এট্ৰেক্টিভ ফ'ৰ্চটো বহুত টাইট হ'ব, বহুত দূৰত তাহাঁতে ইটোৱে সিটোৰ লগত এট্ৰেক্ট হৈ থাকিব, সেইটোৱে হৈছে মলিকিউল। Molecule can be defined as the smallest particle of an element or a compound that is capable of an independent existence. যদিও ইটো দুটা বা তাতকৈ বেছি এটম একেলগে লাগি থাকিব, কিন্তু তাহাঁতি ইণ্ডিপেণ্ডেণ্ট হৈ থাকে, আকৌ বেলেগ কিবা এটা বস্তুৰ লগত থাকিলেহে যে তাহাঁতি এক্সিষ্ট কৰিব, তেনেকুৱা নহয়। Atoms of same element or of different elements can join together to form elements. ছেইম এলিমেণ্টৰ হ'ব পাৰে, যেনেকৈ ধৰি লোৱা অক্সিজেন এনেকৈ লগ লাগিও তোমাৰ এটা এটম এলিমেণ্ট হ'ব পাৰে, বা অক্সিজেন কাৰ্বন তেনেকৈ বেলেগ এটম জইন হৈ পেলাইও এটা এলিমেণ্ট বেলেগ এলিমেণ্ট জইন হৈ পেলাই মলিকিউল হ'ব পাৰে। চ' বেচিকেলি মলিকিউল হৈছে দুটাতকৈ বেছি এটম লগ হৈ একদম ফুল এট্ৰেক্টিভ ফ'ৰ্চত ইটো সিটোৰ লগত থাকিব, কিন্তু এনেকুৱা নহয় যে তাহাঁতি কিবা এটা থাকিলেহে এক্সিষ্ট হ'ব, নিজে ইণ্ডিপেণ্ডেণ্টলি তাহাঁতি এক্সিষ্ট হ'ব, ইটো সিটোৰ লগত খালি ফুল এট্ৰেক্টিভ ফ'ৰ্চত থাকিব। আৰু সেই যে এটমবোৰ একেলগে যে থাকিব, সেইটো অনলি ওৱান টাইপ অফ অক্সিজেনো লগ হৈ থাকিব পাৰে, বা অক্সিজেন কাৰ্বন এনেকৈ বেলেগ এটমো লগ হৈ পেলাই মলিকিউল হ'ব পাৰে, সেইটোৱে কথা। নেক্সট ইজ মলিকিউলছ অফ এলিমেণ্ট। এটা এলিমেণ্টৰ ভিতৰত কি মলিকিউল থাকে বুলি যদি সোধে, তেতিয়া এটা এলিমেণ্টত সদায় ছেইম টাইপ অফ এটম থাকে। ধৰি লোৱা এটা আৰ্গন এটা এলিমেণ্ট হয়, এতিয়া সেই এটা এলিমেণ্ট হ'বৰ কাৰণে ছেইম টাইপ অফ এটম থাকিব লাগিব। For example, this is why molecule of oxygen consists of two atoms of oxygen and hence it is known as diatomic molecule. এইটো ইয়াতে atomicity কথা কৈছে, the number of atoms constituting a molecule is known as atomicity. চোৱা, অক্সিজেন এনেকৈ ঢেৰ লগ লাগি পেলাই এটা এলিমেণ্ট হ'ব পাৰে। সেই যে লগ লাগিছে, যদি দুটা অক্সিজেন লগ লাগি পেলাই এটা এলিমেণ্ট হয়, সেইটোক ক'ব ডায়েটমিক মলিকিউল, তাৰ নামটো হ'ব ওজন। সেই কিমানটা এটম লগ লাগি পেলাই এটা মলিকিউল হৈছে, সেইটোৰ বেচিছত তাৰ এটমিচিটিটো গম পোৱা যায়। এতিয়া যদি আমি ডায়েটমিক মলিকিউল বুলি যদি কওঁ, ওজন বুলি যদি কওঁ, আমি গম পাম যে তাত অক্সিজেন দুটা আছে। দ্য নাম্বাৰ অফ এটমছ কনষ্টিটিউটিং এ মলিকিউল, এটা মলিকিউলত দ্য নাম্বাৰ অফ এটমছ প্ৰেজেণ্ট যিমান থাকিব, সেইটোক কয় এটমিচিটি। Metals and some other elements such as carbon do not have a simple structure but consist of a very large and indefinite number of atoms bonded together. Metal বা কিছুমান এলিমেণ্ট যেনেকৈ কাৰ্বন একদম চিম্পল ষ্ট্ৰাকচাৰ হয়, কিন্তু তাতে ঢেৰ নাম্বাৰ অফ কাৰ্বন একেলগে বণ্ড হৈ থাকে। নেক্সট এখন টেবুলত এটমিচিটি কেইটামান নন মেটেলৰ এটমিচিটি দেখাইছে। আৰ্গন সদায় মনো এটমিক হয়, এটা আৰ্গনেই এটা মলিকিউল হ'ব পাৰে। হিলিয়াম মনো এটমিক, অক্সিজেন ডায়েটমিক, হাইড্ৰজেন ডায়েটমিক, নাইট্ৰজেন ডায়েটমিক, ক্লৰিন ডায়েটমিক, ফছফৰাছ টেট্ৰা এটমিক। P4 হৈ থাকে সদায়। যেতিয়া ফছফৰাছ হিচাপে যদি এক্সিষ্ট হয়, সেইটো সদায় P4 হৈ থাকে।
হাইড্ৰজেন H2 হৈ থাকে মানে সেইটো আৰু যেনেকৈ তাহাঁতৰ এটমিচিটিটো একচুৱেলি কোৱা হৈছে ছালফাৰ পলিএটমিক ছালফাৰ মানে ধেৰ একেলগে লগ হৈ থাকে মলিকিউলছ অফ কম্পাউণ্ডছ এটমছ অফ ডিফাৰেণ্ট এলিমেণ্টছ জইন টুগেডাৰ ইন ডেফিনিট প্ৰপ'ৰ্শ্যনছ টু ফৰ্ম মলিকিউলছ অফ কম্পাউণ্ডছ কম্পাউণ্ড এতিয়া এলিমেণ্ট হ'বৰ কাৰণে মলিকিউল কেনেকৈ থাকে আমি চালোঁ এতিয়া কম্পাউণ্ড হ'বৰ কাৰণে মলিকিউলবিলাক কেনেকৈ থাকে এটা কম্পাউণ্ডত মলিকিউলবিলাক সদায় ডেফিনিট প্ৰপ'ৰ্শ্যনতহে জইন হৈ থাকে বুলি কৈছে ফৰ এক্সাম্পল প্ৰথমতে আমি যিটো লৈছিলোঁ যে পঢ়িছিলোঁ ৱাটাৰটোক লৈ পেলাই ডেফিনিট প্ৰপ'ৰ্শ্যনত কেনেকৈ থাকে ৱাটাৰত সদায় হাইড্ৰজেন অক্সিজেন থাকে দেখিছা কম্বাইনিং এলিমেণ্টছ হাইড্ৰজেন সদায় 1 অক্সিজেন 8 মানে 1:8 ৰেচিঅ'তহে ৱাটাৰ মলিকিউল এটা ফৰ্ম হয় এমনিয়াত থাকে নাইট্ৰজেন আৰু হাইড্ৰজেনো 14:3 প্ৰপ'ৰ্শ্যনত থাকে চিমিলাৰলি কাৰ্বন ডাই অক্সাইডত কাৰ্বন আৰু অক্সিজেন থাকে 3:8 ৰেচিঅ'ত এতিয়া মলিকিউল আৰু আয়ন ফৰ্মত এটম এক্সিষ্ট কৰে বুলি কৈছিলোঁ হয়নে এতিয়া আমি চাওঁ মলিকিউলটোতো আমি বুজিলোঁ কি হয় আয়ন কি হয় চাওঁ কম্পাউণ্ডছ কম্প'জড অফ মেটেলছ এণ্ড নন মেটেলছ contain charged species. The charged species are known as ions. Compoundত এটমছবোৰ যে থাকিব মেটেলছ এণ্ড নন মেটেলছবিলাক যে থাকিব সেইবিলাক যদি চাৰ্জড হৈ থাকে তেতিয়া সেইবিলাকক আয়ন বুলি কয় এণ্ড আয়ন ইজ এ চাৰ্জড পাৰ্টিকল এণ্ড কেন বি নেগেটিভলি অৰ পজিটিভলি চাৰ্জটো সদায় নেগেটিভ হ'ব পাৰে বা পজিটিভ হ'ব পাৰে দুটাই ফৰ্ম থাকে ন নেগেটিভ পজিটিভ তো যেতিয়া আমি এটা আয়ন বুলি কওঁ এটম কেনেকৈ এক্সিষ্ট কৰে মলিকিউল আৰু আয়নৰ ফৰ্মত যেতিয়া এটম আয়ন ফৰ্মত থাকিব সেইটো পজিটিভো হ'ব পাৰে নেগেটিভো হ'ব পাৰে যেতিয়া নেগেটিভ ফৰ্মত থাকিব এটমটো সেইটোক কয় এনায়ন আৰু যেতিয়া পজিটিভলি চাৰ্জড হৈ থাকিব সেইটোক কয় কেটায়ন এনায়ন আৰু কেটায়নৰ মাজত বহুত কনফিউজন লাগে যেতিয়া আমি নিউমেৰিকেল কৰোঁ বা কিবা পিছত পঢ়িবলৈও কেতিয়াবা কনফিউজ হ'ব পাৰা চ' এনায়নটো হৈছে নেগেটিভলি চাৰ্জ কেটায়ন হৈছে পজিটিভলি চাৰ্জ এই দুটা কিন্তু মনত ৰাখা ইম্পৰ্টেণ্ট হয় এক্সাম্পল দিছে চাবা ছ'ডিয়াম ক্লৰাইডত আছে ছ'ডিয়াম আৰু ক্ল'ৰিন ছ'ডিয়ামটো সদায় পজিটিভলি চাৰ্জ হৈ থাকে আৰু ক্ল'ৰিনটো নেগেটিভলি চাৰ্জ হৈ থাকে ছ'ডিয়ামটো পজিটিভলি চাৰ্জ যদি ওপৰত যদি এনেকৈ প্লাছ চাইনটো দেখা বা যদি তাৰ যদি চাৰ্জ যদি দেখাইছে এটম এটাৰ তেতিয়া গম পাবা যে এইটো এটা আয়ন হয় আৰু এইটো পজিটিভলি চাৰ্জ আয়ন হয় যদি ওপৰত এনেকৈ মাইনাছ চাইন এটা যদি আছে নেগেটিভলি চাৰ্জ দেখাইছে তাৰমানে এইটো এটা নেগেটিভলি চাৰ্জ আয়ন হয় আয়নছ কনচিষ্ট অফ এ ছিংগল চাৰ্জ এটম অৰ এ গ্ৰুপ অফ এটমছ ডেট হেভ এ নেট চাৰ্জ অন দেম মানে আয়নছবিলাক এতিয়া যদি একেলগ হৈ থাকে কোনোবা এটা পজিটিভ কোনোবা এটা নেগেটিভো হ'ব পাৰে সেইকেইটা মানে লগ লাগি পেলাই ফাইনেলি এটা নেট চাৰ্জ এটা গোটেই এটমটোৰ হৈ থাকে বুলি কৈছে এ গ্ৰুপ অফ এটমছ কেৰিং এ চাৰ্জ ইজ ন'ন এজ পলিএটমিক আয়ন সেই যদি বেলেগ বেলেগ আয়ন ধেৰ যদি লগ হৈ থাকে কোনোবা এটা পজিটিভ নেগেটিভ এনেকৈ যদি থাকে তো গোটেইটোক মানে এজ এ হ'ল এটা পলিএটমিক আয়ন বুলি কয় পলি মানে ধেৰ আমি গম পাওঁ তো পলিএটমিক আয়ন বুলি কয় সেইটোক কেইটামান আয়নিক কম্পাউণ্ড দিছে চাবা আয়নিক কম্পাউণ্ড কেলছিয়াম অক্সাইড মেগনেছিয়াম ছালফাইড ছ'ডিয়াম ক্লৰাইড এইবিলাকত ৰেচিঅ' দিছে চোৱা 5:2 3:4 23:35:5 ৰেচপেক্টিভলি এইবিলাক মানে এই আয়নিক কম্পাউণ্ডবিলাকৰ তাত কি এলিমেণ্ট আছে আৰু কি তোমাৰ কিমানটো প্ৰপ'ৰ্শ্যনত মানে এক্সিষ্ট কৰিছে সেইটো বস্তু দেখুওৱা হৈছে এতিয়া কেমিকেল ফৰ্মুলা কেনেকৈ লিখে দেখাইছে এইটো প্ৰথমটো আমি ওপৰত পঢ়ি আহিছোঁ ন যে কিছুমান চিম্বল ইউজ কৰিছিলে ডেল্টন নামৰ চাইণ্টিষ্টজনে কিন্তু তেতিয়ালৈকে মানে ইমান বেছি ষ্টাডিটো হোৱা নাছিলে তেতিয়া প্ৰথম তেওঁ উলিয়াইছিলে যিহেতু তেতিয়া তেওঁ সেই চিম্বলবিলাক ইউজ কৰি আৰু মানে কথাবিলাক উলিয়াইহে আছিলে যেতিয়া আৰু ফাৰ্ডাৰ কথাবিলাক আৰু যেতিয়া ওলালে যেতিয়া আৰু কেমিকেল কম্বিনেশ্যনবিলাক কেনেকৈ হয় যেতিয়া গম পালে তেতিয়া মানে আৰু কিছুমান নতুন বস্তু ডিস্কভাৰ কৰিলে এতিয়া এটা বস্তু দিছে চোৱা ভেলেন্সি হুইচ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ভেলেন্সি মানে হৈছে দ্য কম্বাইনিং পাৱাৰ অফ এন এলিমেণ্ট
এটা এলিমেণ্টৰ বেলেগ এটাৰ লগত কম্বাইন কৰিবৰ কাৰণে যিটো পাৱাৰ বা যিটো কেপাচিটি সেইটোক কয় ভেলেঞ্চি। ভেলেঞ্চি can be used to find out how the atoms of an element will combine with the atoms of another element. মানে এটা এলিমেণ্টৰ সিটো এলিমেণ্টৰ লগত যদি কম্বাইন কৰিবলৈ যদি এটা কেপাচিটি থাকে, এটা পাৱাৰ বা এটা কেপাচিটি আছে, সেই কেপাচিটিটো জানিবৰ কাৰণে মানে আমি ভেলেঞ্চি কি হয় আৰু ভেলেঞ্চিটো উলিয়াব পাৰিব লাগিব। ভেলেঞ্চিটো যদি আমি জানো, তাৰ কেপাচিটি কৰা পাৱাৰটো যদি আমি জানো, তেতিয়া আমি গম পাম ন যে এটা এলিমেণ্ট সিটো এলিমেণ্টৰ লগত কেনেকৈ বণ্ড হৈ আছে, কি কথা। The valency of the atom of an element can be thought as hands or arms of that atom. মানে এটা ইটোৰ লগত বণ্ড হৈ আছে ন, তো সেই বস্তুটো মানে এনেই ভাবি ল'বলৈ কৈছে যে এইটো হেণ্ড বা আৰ্ম বুলি ভাবি ল'ব কৈছে। মানে এটা এটমে বেলেগ এটাৰ লগত লগ হ'বৰ কাৰণে এনেকৈ মানে হাতে হাতে এনেকৈ ধৰি আছে বুলি, তেনেকৈ এইটো একচুৱেলি ভাবি ল'ব কৈছে। চ' বস্তু এটা আমি বুজিবৰ কাৰণে বা মনত ৰাখিবৰ কাৰণে সদায় কিবা নহয় কিবা এটা ইমাজিনেশ্যন কৰিব পাৰিব লাগে। তোমাক যদি কিবা এটা কথা কেতিয়াবা সোধে, তেতিয়া তুমি সেই বস্তুটো তুমি চকুটো মুদিলে তুমি সেই বস্তুটো মানে দেখিব লাগিব, মনত কিবা নহয় কিবা এটা ইমেজ আহিব লাগিব, তেতিয়াহে কথাবিলাক ক্লিয়াৰ হয়, তুমি ভালকৈ ক'বও পাৰা, নিজেও বুজি পোৱা। তো সেই মানে ইমাজিনেশ্যন এটা আহিবৰ কাৰণে সেই ভেলেঞ্চি কি হয় সেইটোত মানে এনেই ইয়াত লিখিছে যে কেন বি থট এজ অফ হেণ্ডছ অৰ আৰ্মছ অফ দেট এটম। সেই ইমাজিনেশ্যনটো আহিবৰ কাৰণে বস্তুটো লিখা হৈছে। হিউমেন বিংছ হেভ 2 আৰ্মছ এণ্ড এন অক্টোপাছ হেজ 8। চোৱা, চব জীৱ জন্তুৱে হয়, চব এনিমেলছ হয়, হিউমেন বিংছ হয়, সেই বস্তুবোৰৰো এনেকৈ ডিষ্টিংশ্যন দেখাইছে যে হিউমেন বিংছৰ আমাৰ কেইটা আৰ্ম আছে, 2টা আছে, হাত কেইখন আছে, 2খন আছে, কিন্তু যদি এটা আমি অক্টোপাছ চাওঁ, অক্টোপাছটোৰতো 8টা আছে। ঠিক তেনেকৈ মানে এলিমেণ্টছবিলাকৰ এটমবিলাকৰো কোনোবাই তোমাৰ কাৰোবাৰ 2টা হাত আছে বুলি কৈছে, কাৰোবাৰ 8টা হাত আছে বুলি কৈছে। নেক্সট আমি মলিকিউলছ যেতিয়া পঢ়িছিলোঁ, মলিকিউলছৰ আমি এখন চাৰ্ট পাইছিলোঁ, তাতে আমাক দেখাইছিলে মলিকিউলছ কেনেকুৱা হয়, কি হয়, মানে নামটো কি হয়, কেনেকৈ থাকে, সেইবিলাক কথা কেনেকৈ এক্সিষ্ট কৰে। এতিয়া আমি আয়ন পঢ়িলোঁ, আয়নৰো এখন চাৰ্ট দিছে চোৱা। আয়নত ছ'ডিয়াম Na পজিটিভ হৈ থাকে বুলি কৈছে, পটেছিয়াম K পজিটিভ। এখন চাৰ্টত দেখাইছে আৰু যে আয়নছবিলাক কেনেকৈ থাকে, পজিটিভ থাকেনে নেগেটিভ থাকেনে, কেনেকুৱা ফৰ্মত এক্সিষ্ট কৰে, সেইটোৱে দেখুওৱা হৈছে। কিন্তু ক'ৰবাত চোৱা 2 পজিটিভ, 3 পজিটিভ, 3 নেগেটিভ এইবিলাক যে দেখাইছে, সেইবিলাক হৈছে কিন্তু ভেলেঞ্চি। ইয়াতে এটা পইণ্ট লিখি দিছে তলত, ছাম এলিমেণ্টছ শ্ব' মোৰ দেন 1 ভেলেঞ্চি আৰু ৰোমান নিউমাৰেল শ্ব'জ দেয়াৰ ভেলেঞ্চি ইন আ ব্ৰেকেট। এতিয়া আমাক যদি এটা এটমৰ কথা যদি সোধে, অক্সিজেন বা ক্ল'ৰিন বা কিবা যিকোনো, সেইটো আমি নামটোৰ লগত কেনেকৈ লিখিব লাগে সেইটো গম পালোঁ। O2, Cl, Zn, Cl, Zn এইবোৰ হৈছে আমি নামটো মানে কেনেকৈ লিখিব লাগে গম পালোঁ। এতিয়া কিন্তু কেমিকেল ফৰ্মুলাবিলাক আমি কেনেকৈ লিখিম সেইটোৰ কেইটামান ৰুলছ দিছে। ৰুলছ চাবা। নম্বৰ 1, দ্য ভেলেঞ্চি অৰ চাৰ্জেছ অন দ্য আয়ন মাষ্ট বেলেঞ্চ। চাৰ্জটো সদায় বেলেঞ্চ হৈ থাকিব লাগিব যেতিয়া আমি এটা কেমিকেল ফৰ্মুলা লিখোঁ। When a compound consists of a metal and a non-metal, the name or symbol of the metal is written first. কম্পাউণ্ডটোত যদি এটা মেটেল আৰু এটা যদি নন মেটেল থাকে, তেতিয়া তাৰ নামটো অৰ চিম্বলটো প্ৰথমতে লিখা হয়। যেনেকৈ চোৱা, কেলছিয়াম অক্সাইড, ইয়াতে কেলছিয়াম হৈছে মেটেল আৰু অক্সিজেনটো হৈছে নন মেটেল। অক্সাইডটো মানে অক্সাইড মেটেলো থাকিব পাৰে, কেতিয়াবা নন মেটেলো হয়। এতিয়া ইয়াতে ধৰি লোৱা কেলছিয়ামটো মানে মেটেল আৰু অক্সিজেনটো নন মেটেল। সেই দুটা বস্তু যে একেলগে যে আছে, এটা কম্পাউণ্ড যে ফৰ্ম কৰি যে আছে কেলছিয়াম অক্সাইড, সেইটো মানে কেনেকৈ লিখা হয়, প্ৰথম কেলছিয়াম CaO। মন কৰিছানে? যেনেকৈ লিখিছে তেনেকৈ এক্সাম্পলো দিছে। আৰু এক্সাম্পল দিছে চোৱা, আইৰণ ছালফাইড FeS, কপাৰ অক্সাইড CuO, etc. where oxygen, chlorine, sulfur are non-metals and are written on the right side. Non-metal to সদায় right side লিখে, whereas calcium, sodium, iron and copper are metals and are written on the left. যদি এটা তুমি কম্পাউণ্ড দেখা, যদি তোমাক এটা কম্পাউণ্ডৰ নাম লিখিব কয়, যেনেকৈ তোমাক যদি কয় যে কেলছিয়াম অক্সাইডৰ নাম লিখা, তুমি সদায় প্ৰথমতে মেটেল কোনটো হয় চাবা,
যদি মেটেলটো দেখা পোৱা সেই মেটেলটো মানে সদায় লেফ্ট ছাইডে তাৰ নামটো লিখিবা, যেনেকৈ CAFE NaCu, আৰু ৰাইট ছাইডে সদায় নন মেটেলটোৰ নাম লিখিবা। In compounds formed with polyatomic ions, the ion is enclosed in a bracket before writing the number to indicate the ratio. In case the number of polyatomic ion is 1, the bracket is not required. For example, NaOH. NaOH যিটো কম্পাউণ্ড হয় সেইটো এটা পলিএটমিক আয়ন বুলি কৈছে। মানে পলিএটমিক কিয় কৈছে, কাৰণ ডাইএটমিক হ'লে আমি জানো দুটা এটম, পলিএটমিক মানে বেছি আছে। মানে ইয়াত চোৱা তিনিটা আছে, এটা ছ'ডিয়াম দিছে, এটা অক্সিজেন, এটা হাইড্ৰজেন। তো এইটো হৈছে এটা পলিএটমিক আয়ন। আৰু ইয়াত যিহেতু দ্য নাম্বাৰ অফ পলিএটমিক আয়ন ইজ 1, therefore the bracket is not required. ইয়াত কোনো ব্ৰেকেট এণ্ড অল দিব নালাগে। আমি ব্ৰেকেট তেতিয়া দিওঁ এটা পলিএটমিক আয়নত যেতিয়া কোনোবা এটা বস্তুৰ ৰেচিঅ'টো যদি বেছি হৈ আছে, এটাতকৈ যদি বেছি হৈ আছে। NaOHত মানে এটা আছে, ছ'ডিয়াম এটা, অক্সিজেন এটা, হাইড্ৰজেন এটা। যদি কোনোবা এটা বস্তু বেছিকৈ থাকে তেতিয়া মানে আমি সেইটো ব্ৰেকেট দি পেলাই তলতে কিমান বেছি হৈ আছে 2, 3, 4 তেনেকৈ আমি লিখি দিম। মানে এতিয়া ফৰ্মুলাটো লিখে কেনেকৈ ৰুলছকেইটাটো দিলে, কিন্তু ফৰ্মুলা অফ চিম্পল কম্পাউণ্ডছ কেনেকৈ থাকে কি হয় সেইবিলাক ইয়াত দেখুৱাইও দিছে এক্সাম্পলৰ সৈতে। চোৱা, ওপৰত যিকেইটা ৰুলছ দিছে ৰুলছকেইটা ইম্পৰ্টেণ্ট হয় তোমালোকে নিজেই এটা কম্পাউণ্ডৰ নাম লিখিবৰ কাৰণে। সেইটো আৰু ৰুলছকেইটা লিখা বুলি এক্সামত নাহে, ডাইৰেক্টলি কম্পাউণ্ডটো আহিব। সেই ৰুলছকেইটা মনত ৰাখি তোমালোকে কম্পাউণ্ডৰ নামটো লিখিব লাগিব। আই হোপ ইটছ ক্লিয়াৰ। ফৰ্মুলা অফ চিম্পল কম্পাউণ্ডছ দিছে। While writing the chemical formula for compounds, we write the constituent elements and their valencies. সেইকেইটা ৰুল যিকেইটা দিলে সেইকেইটা ইউজ কৰিয়ে ফৰ্মুলাবিলাক লিখা হয় কম্পাউণ্ডৰ। এক্সাম্পলবিলাক চোৱা ডাইৰেক্টলি। এক্সাম্পলছ: ফৰ্মুলা অফ হাইড্ৰজেন ক্লৰাইড। হাইড্ৰজেন ক্লৰাইড দিছে। হাইড্ৰজেন ক্লৰাইডত কি থাকিব পাৰে? হাইড্ৰজেন আৰু ক্লৰিন। হাইড্ৰজেনৰ ভেলেঞ্চি কৈছে 1, ক্লৰিনৰ ভেলেঞ্চি 1। এইটো মানে সদায় ক্ৰিছ ক্ৰছ পেটাৰ্ণটো দিছে, দেখিছানে? হাইড্ৰজেনৰ 1 হয়, ক্লৰিনৰো 1 হয়। যিহেতু ইয়াত এতিয়া ভেলেঞ্চি দুইটা 1, 1, চ' ইয়াত লিখা নাই আৰু ডাইৰেক্ট HCl দিছে। কিন্তু যদি তুমি চোৱা হাইড্ৰজেন ছালফাইড, হাইড্ৰজেনৰ ভেলেঞ্চি 1 কিন্তু ছালফাইডৰ ভেলেঞ্চি সদায় 2 হয়। আৰু যিহেতু ক্ৰিছ ক্ৰছ মানে ছালফাৰৰ যিটো হ'ব সেইটো আমি হাইড্ৰজেনৰ লগত লিখিম, হাইড্ৰজেনৰ যিটো হ'ব সেইটো আমি ছালফাৰৰ লগত লিখিম। যেতিয়া এনেকৈ দুটা এলিমেণ্ট থাকিব, দুইটাৰে যেতিয়া ভেলেঞ্চিটো বেলেগ বেলেগ হ'ব তেতিয়া আমি প্ৰথমটোৰ লগত ছেকেণ্ডটোৰ ভেলেঞ্চি লিখিম, ছেকেণ্ডটোৰ লগত প্ৰথমটোৰ ভেলেঞ্চি লিখিম। ক্ৰিছ ক্ৰছ পেটাৰ্ণটো দেখি চাই চাগে, এটা ধুনীয়াকৈ দেখুওৱা হৈছে। হাইড্ৰজেন ছালফাইড H2S দিছে। H2Sত কিন্তু হাইড্ৰজেন দুটা আছে বুলি কোৱা নাই। বি ক্লিয়াৰ, হাইড্ৰজেন এটা, ছালফাৰ দুটা। ছালফাৰটো আগত লিখিছে, হাইড্ৰজেনৰ লগত লিখিছে। মানে ভেলেঞ্চি কথা কৈছোঁ, ভেলেঞ্চি হাইড্ৰজেনৰ 1, ছালফাৰৰ 2। হাইড্ৰজেনৰ লগত কিন্তু 2 লিখিছে আৰু ছালফাৰৰ লগত 1 লিখিছে। চিমিলাৰলি ইয়াত আৰু দুটা দিছে। চ' সদায় যে পজিটিভ হ'ব সেইটোতো কথা নহয়। ইয়াতে মেগনেছিয়াম ক্লৰাইডটো যদি চোৱা, মেগনেছিয়ামৰ চাৰ্জটো +2 হয় কিন্তু ক্লৰিনৰ -1। এতিয়া MgCl2 লিখিছে। যিহেতু 1 হয় সেইকাৰণে 1টো আৰু লিখা নাই, কিন্তু ক্লৰিনৰ লগত +2, চ' 2 লিখি দিছে। দেন কাৰ্বন টেট্ৰা ক্লৰাইড। আকৌ দিছে ইয়াতে কাৰ্বন টেট্ৰা ক্লৰাইড। কাৰ্বন টেট্ৰা ক্লৰাইডৰ আকৌ কাৰ্বনৰ ভেলেঞ্চি 4, ক্লৰিনৰ 1, কিন্তু লিখিছে কেনেকৈ চোৱা, কাৰ্বন CCl4, ক্লৰিনৰ লগত 4টো লিখিছে। মানে প্ৰথমটোৰ ভেলেঞ্চি ছেকেণ্ডটোৰ লগত লিখিছে, ছেকেণ্ডটোৰ ভেলেঞ্চি প্ৰথমটোৰ লগত লিখিছে। আৰু এক্সাম্পল দেখাইছে ইয়াতে এলুমিনিয়াম অক্সাইড, কেলছিয়াম অক্সাইড। চোৱা, এইবিলাক বুজিবলৈ কথা এটা দুটাই আছে বা সেই তিনিটা ৰুলে আছে, দেখিছে? সেইকেইটা ৰুল মনত ৰাখি এইবিলাক কিন্তু নিউমেৰিকেল নিজে প্ৰেক্টিছ কৰা। এই নামবিলাক এখন কপিত লিখি ল'বা, এলুমিনিয়াম অক্সাইড, কেলছিয়াম অক্সাইড, হাইড্ৰজেন ক্লৰাইড, হাইড্ৰজেন ছালফাইড, এনেকৈ লিখি ল'বা। লিখি পেলাই ফৰ্মুলাটো নিজে লিখিবলৈ চেষ্টা কৰা।
এনেকৈ চিম্বল চাৰ্জ বা চিম্বল বেলেঞ্চি এনেকৈ লিখি পেলাই ক্ৰিছক্ৰছ কৰিও কৰিব পাৰা, বা নিজে মনত ৰুলছকেইটা ৰাখি পেলাই তেনেকৈও কৰিব পাৰা। এইকেইটা কিন্তু এক্সাম্পল এনেকৈ চাই পেলাই কেতিয়াও মনত ৰ'ব বুলি নাভাবিবা, নিজে প্ৰেক্টিছ কৰা। এটলিষ্ট দুটা হ'লেও নিজে লিখা কপি এখন ওলাই পেলাই, তেতিয়া মনত থাকি যাব। আৰু এনেকুৱা নহয় ন যে তোমাক এক্সামত অকল এইকেইটাই সুধিব বা অকল তুমি এইকেইটা জনাটোৱে অকল তুমি উচিত নহয় ন। সেইকাৰণে তুমি যদি এইবিলাক মানে ইমান টাফ নহয়, তুমি দুটা কৰিলে বাকীখিনি তুমি নিজে পাৰিবা। ৰুলকেইটা মনত ৰৈ যাবৰ কাৰণে তুমি জাষ্ট দুটা কৰিব লাগে। নেক্সট মলিকিউলাৰ মাছ দিছে। আমি প্ৰথম এটমিক মাছ চাইছিলোঁ, এটম এটাৰ মাছ কেনেকৈ হয় আমি গম পাইছিলোঁ, ৰিলেটিভ মাছবিলাক ধৰা হয়। এতিয়া মলিকিউলাৰ মাছ দিছে। আমি জানো মলিকিউল কি হয়, এতিয়া একদম ইজিলি লোৱা এই বস্তুটো। মলিকিউলাৰ মাছ সুধিছে, মলিকিউল কি হয়, বেলেগ বেলেগ এটম লগ হৈ পেলাই এটা মলিকিউল হয়। তো মলিকিউলাৰ মাছ যদি আমাক লাগে, মানে ধৰা তুমি এটা পেঞ্চিল লৈছা, এটা পেন লৈছা, এটা ইৰেজাৰ লৈছা, গোটেইকেইটা কি হয় তোমাৰ স্কুলত ইউজ হোৱা বা পঢ়োঁতে ইউজ হোৱা তিনিটা বস্তু। সেই তিনিটা বস্তু একেলগে ধৰি লোৱা এটা মলিকিউল বুলি মই কৈছোঁ, এনেই এইটো এটা এক্সাম্পল দিছোঁ। সেই বস্তুটোৰ যদি তোমাক মাছ সুধিছে, অল অভাৰ তোমাক এটা মাছ লাগে, তুমি কি কৰিবা? প্ৰথম পেঞ্চিলটোৰ ৱেইট ল'বা, পেনৰ ৱেইট ল'বা, ইৰেজাৰৰ ৱেইট ল'বা, তিনিটা ৱেইট কৰি পেলাই তুমি ক'বা যে মোৰ ওচৰত ইমানখিনি। তোমাক যদি সোধে যে তোমাৰ পঢ়া বস্তুকেইটা এই তিনিটা বস্তু তোমাক দিছোঁ, তুমি এই তিনিটা বস্তু মোক ৱেইট দিয়া, বাট এই তিনিটা বস্তুৰ মাছ কিমান আছে তোমাৰ ওচৰত মোক দিয়া, তেতিয়া মানে তুমি সেই তিনিটা বস্তু ভাগে ভাগে ৱেইট কৰি পেলাই তুমি অভাৰঅল ৱেইটটো দিবা, হয়নে? আৰু সেইটো তোমাৰ ওচৰত যদি আজি পেন দুটা আছে, পেঞ্চিল তিনিডাল আছে বুলি ধৰিলোঁ, ইৰেজাৰ দুডাল আছে, তো গোটেইকেইটা প্লাছ কৰিবা ন। এটা এটা প্লাছ নকৰা কেতিয়াও এটা ইৰেজাৰ, এটা পেন, এটা পেঞ্চিল তুমি জোখ কৰি পেলাই মোৰ ওচৰত ইমানটো বস্তু মাছ আছে, ইমানখিনি বস্তু মোৰ পঢ়া বস্তু আছে বুলি তুমি নোকোৱা। তোমাৰ ওচৰত যিমান পেন থাকিব, যিমান ইৰেজাৰ থাকিব, যিমান পেঞ্চিল থাকিব, গোটেইখিনি তুমি ভাগে ভাগে ৱেইট কৰা। ৱেইট কৰি তুমি গোটেইখিনিকে প্লাছ কৰি পেলাই তুমি কোৱা যে মোৰ ওচৰত ইমানখিনি বস্তু মাছ আছে। চিমিলাৰলি সেইটো এক্সাম্পলে মনত ৰাখি পেলাই মলিকিউলাৰ মাছ কথাটো মনত ৰাখা। মলিকিউলাৰ মাছ যদি তোমাক সোধে, মলিকিউল মানে হৈছে বেলেগ বেলেগ এটম লগ হৈ এটা মলিকিউল হয়। সেই বেলেগ বেলেগ এটমৰ মাছটো আমি প্লাছ কৰি পেলাই মাছটো ক'ব লাগে, সেইটোৱে কথা। আৰু সেয়া যদি তোমাক এটমবিলাকতো মই কি দিছিলোঁ, পেঞ্চিল ইৰেজাৰৰ এক্সাম্পল দিছিলোঁ। এতিয়া ধৰি লোৱা তোমাৰ ওচৰত যদি দুটা পেঞ্চিল আছে, তোমাৰ ছেইম পেঞ্চিল টু পেঞ্চিলে, দুইটা ছেইম পেঞ্চিল ইউজ নকৰা যেনিবা দুইটা পেঞ্চিল, তো তেতিয়া তুমি দুইটাৰে মাছ একদম ছেইম হ'ব। তো তুমি কি কৰিবা, ইনটু 2 কৰি দিবা ন। দুডাল যদি পেঞ্চিল আছে, ইনটু 2। তো পেঞ্চিল মোৰ ওচৰত ধৰি লোৱা পেঞ্চিল বুলি লিখি পেলাই ইনটু 2 প্লাছ ইৰেজাৰ মোৰ ওচৰত তিনিডাল যদি আছে, 3 ইনটু ইৰেজাৰ, তেনেকৈ মানে। তো ইয়াত এক্সাম্পল চোৱা, H2O। সেই মই কোৱা কথাটো মনত ৰাখি যদি তোমালোকে এইবিলাক বস্তু ইমাজিন কৰি লোৱা, ইজি হ'ব। H2O, ৱাটাৰত কি কি আছে, হাইড্ৰজেন আৰু অক্সিজেন। মলিকিউলটো দিছে আমাক ৱাটাৰ, মানে অভাৰঅল তোমাক মাছ কিহৰ উলিয়াব লাগে, ৱাটাৰৰ। তাত কি কি বস্তু প্ৰেজেণ্ট আছে, হাইড্ৰজেন আৰু অক্সিজেন। হাইড্ৰজেন কেইটা আছে, দুটা, তো আমি 2 ইনটু হাইড্ৰজেন কৰিম, মানে হাইড্ৰজেনৰ ভেলেঞ্চিটো কৰিম, মাছটো 2 ইনটু হাইড্ৰজেন প্লাছ অক্সিজেন, তো এইটো আমাৰ মাছটো ওলাই যাব। ইয়াত চোৱা, 2 ইনটু 1 প্লাছ 1 ইনটু 16। মাছ অফ অক্সিজেন হৈছে 16, মাছ অফ হাইড্ৰজেন হৈছে 2, মাছ অফ হাইড্ৰজেন হৈছে 1। এতিয়া 1 ইনটু 2 কৰিছোঁ কাৰণ আমাক দুটা হাইড্ৰজেন আমি দেখিছোঁ। 16 হৈছে অক্সিজেনৰ মাছটো, দুটা প্লাছ কৰি দিলোঁ, 18 মিউ ওলাইছে। সেইটোৱে হৈছে মাছ, অভাৰঅল মাছটো। তেনেকৈয়ে মাছটো উলিয়াবা। মলিকুলাৰ মাছ যদি উলিয়াব দিয়ে, এনেকৈ উলিয়াবা। এইটো এটা বহুত বেছি ইজি হয়। মই যেনেকৈ কৈছোঁ, যেনেকৈ এক্সাম্পল দিছোঁ, যদি ইমাজিন কৰিব পাৰিছা, তেতিয়াহ'লে এইটো এটা বহুত ইজি আৰু। ফৰ্মুলা ইউনিট মাছ বুলি যিটো দিছে, এইটো একদম ছেইম মলিকুলাৰ মাছৰ নিচিনাই। একেটা কথা মনত ৰাখি একেধৰণেই তুমি নিউমেৰিকেলটো কৰিবা, আনচাৰ ওলাই যাব। নেক্সট ইজ মল কনচেপ্ট, হুইচ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট টিল ইয়'ৰ HS এক্সাম। মেট্ৰিকে হাই ছেকেণ্ডেৰীলৈকে এইটো বহুত বেছি ইম্পৰ্টেণ্ট। মল কনচেপ্ট একদম ক্লিয়াৰ হৈ যাবা। দ্য এবভ ৰিয়েকশ্যন ইণ্ডিকেটছ, এটা ৰিয়েকশ্যন দিছে চোৱা, 2H2O প্লাছ অক্সিজেন ইজ ইকুৱেল টু 2H2O। এইটো এটা এক্সাম্পল এটা দিছে। এটা তোমাক জেনেৰেল এটা ইকুৱেশ্যন দিছে। এইটো বস্তুৰ পৰা কিছুমান কি কথা ইণ্ডিকেট কৰিছে এই ৰিয়েকশ্যনটো, সেইটো কথা কোৱা হৈছে। পইণ্ট নম্বৰ 1,
2 molecules of hydrogen combine with 1 molecule of oxygen to form 2 molecules of water. Water হ'ব কাৰণে আমাক ধৰি লোৱা 2টা molecule of water লাগে. 2 molecules of water হ'ব কাৰণে 2টা hydrogen molecule. Hydrogen সদায় H2 হৈ থাকে. 2টা hydrogen একেলগে থাকিলে সেইটো এটা মানে atom হৈ থাকে. 2 hydrogen plus এটা oxygen লগ হৈ 2টা water molecule আমি পাওঁ. First point to here কোৱা হৈছে. Second point, 4 mu of hydrogen molecules combine with 32 mu of oxygen molecules to form 36 mu of water molecules. এইটো কৈছে molecular mass টোক লৈ. মানে হাইড্ৰোজেন 2টা অক্সিজেন এটা লগ হৈ পেলাই 2টা water molecule form হয় বুলি কৈছে. হেতুকে নকৈ হাইড্ৰোজেনৰ মাছটো আৰু অক্সিজেনৰ মাছটোক ধৰা হৈছে. হাইড্ৰোজেন ধৰি লোৱা ইমানখিনি এনে আৰু মই কৈছোঁ হাইড্ৰোজেন ধৰি লোৱা ইমানখিনি গ্ৰাম আমি লৈছোঁ, অক্সিজেন আমি ইমানখিনি গ্ৰাম লৈছোঁ, এইখিনি মিলালে মানে আমাৰ 2টা আমি water molecule পাম. সেই কথাটো এই একেটা কথাকে মানে 2টা ধৰণে কোৱা হৈছে. ফাৰ্ষ্ট পইণ্টটোত 2টা molecule 2টা molecule of hydrogen আৰু এটা molecule of oxygen লগ লাগি 2টা molecule of water পাওঁ বুলি কৈছে. আৰু ছেকেণ্ড পইণ্টটোত তাহাঁতৰ মানে সেই এটা 2টাকে নধৰি পেলাই তাহাঁতৰ মাছটোক ধৰা হৈছে. সেইটোৱেই এটা ৰিয়েকশ্যন দিছে, ৰিয়েকশ্যনটোক জাষ্ট বুজাই দিয়া হৈছে এই 2টা পইণ্টত. Now 1 mole of any species মানে ইয়াত atoms-ৰ কথা কোৱা হৈছে or molecule or ion or particle. 1 mole of any species মানে atom, either মানে এটা atomৰ কথা কৈছে or moleculeৰ কথা কৈছে বা যিকোনো এটা কথা মানে হেতুৰ species বুলি ধৰা হৈছে. এতিয়া সেই যিকোনো এটা বস্তুৰ 1 mole কি হয়? 1 mole of a species is that quantity in number having a mass equal to its atomic or molecular mass in grams. 1 mole of a species হেতু হয় য'ত মানে এটা বস্তুৰ mass is equal to atomic mass বা molecular mass in grams. molecular mass যে আমি উলিয়াবলৈ শিকিলোঁ সেই বস্তুটো গ্ৰামত যেতিয়া থাকিব, যিমানটো কোৱান্টিটিত মানে এটা এটম থাকিব তাৰ সেই গ্ৰামত যেতিয়া আমি molecular massটো চাম না, সেইটোৱে হৈছে 1 mole. 1 mole is that quantity in number having a mass equal to its atomic mass or molecular mass in grams. The number of particles present in 1 mole of a substance is fixed. যদি কিবা এটা বস্তু যিকোনো বস্তু যদি তোমাক 1 mole বুলি কয়, তুমি গম পাব লাগিব যে সেই 1 mole বুলি যদি আমাক কৈছে তাৰমানে তাত 6.022 × 10⁻23 টা বস্তু প্ৰেজেণ্ট আছে. আৰু এই যে 6.022 × 10⁻23 পাৰ্টিকলছ প্ৰেজেণ্ট আছে বুলি যে কৈছে, এই যে নাম্বাৰটো 6.022 × 10⁻23 এইটো কোৱা হয় এভোগাড্ৰো কনষ্টেণ্ট ৰিপ্ৰেজেণ্টেড বাই n নট. 1 mole বুলি ক'লে আমি গম পাব লাগিব যে 1 mole হৈছে 6.022 × 10⁻23 টা পাৰ্টিকল মানে প্ৰেজেণ্ট আছে. হ'ল সেই 6.022 × 10⁻23 সেই নাম্বাৰটো কয় এভোগাড্ৰো কনষ্টেণ্ট. 1 mole of anything is equal to 6.022 × 10⁻23 number. এক্সাম্পল মনত ৰাখিবৰ কাৰণে কিবা এটা কথা যদি তুমি ৰিলেট কৰিব লাগে, ভাবি লোৱা যে মই যদি তোমাক কওঁ মোক 1 dozen of পেন লাগে, 1 dozen of পেন বুলি ক'লে তুমি কি বুজিবা? 1 dozen মানে হৈছে তাত 12টা পেন আছে ভিতৰত. এটা কাৰ্টুন যদি আহিছে, কাৰ্টুনত যদি মই কৈছোঁ যে এই কাৰ্টুনটোত 1 dozen আছে, মই ৱেইট কৰি ক'লোঁ এইটো 1 dozen আছে, তুমি কি বুজিবা যে সেই 1 dozen মানে তাৰ ভিতৰত 12টা পেন আছে. ঠিক তেনেকেই 1 mole যদি কওঁ তুমি বুজিব লাগিব 6.022 × 10⁻23 molecules আছে. I hope this is very clear. Now mass of 1 mole of a substance is equal to its relative atomic or molecular mass in grams. এইটো কথা অলৰেডি ক'লোৱেই.
Atomic mass of an element gives us the mass of one atom of that element in atomic mass unit. এতিয়া 1 mole কি হয় আমি জানিলোঁ, কিন্তু যদি তোমাক সোধে নাম্বাৰ অফ মোলছ বা ধৰি লোৱা সেই কাৰ্টুন যদি পেন থকা এটা কাৰ্টুন কিমান আছে বুলি যদি সোধে, কেইটা ডজেন আছে বা কিমান ইমানখিনি ডজেনৰ মোক লাগে, এনেকৈ যদি মানে তোমাক যদি কুৱেশ্যন কৰে, তেতিয়া তুমি সেই নিউমেৰিকেল কেনেকৈ ছল্ভ কৰিবা তাৰ এক্সাম্পল দিছে চোৱা। কেলকুলেট দ্য নাম্বাৰ অফ মোলছ ফৰ দ্য ফলোয়িং। কিমান মোল আছে, তোমাক এটা কাৰ্টুন দি দিছে, তোমাক কোৱা নাই যে তাত কিমান ডজেন আছে, তোমাক সুধিছে তাৰ ভিতৰত কিমান পেন আছে। নাম্বাৰ অফ মোলছ ফৰ দ্য ফলোয়িং: 52 গ্ৰাম অফ হিলিয়াম, 12.044 into 10 to the power 23 নাম্বাৰ অফ হিলিয়াম এটমছ। এইকেইটা একদম নৰ্মেল, একদম ইজি নিউমেৰিকেল হয়, প্ৰেক্টিছ কৰিবা গম পাবা। ফৰ্মুলা বুলিবলৈ তেনেকৈ ইমান টাফ একো নাই। নাম্বাৰ অফ মোলছ যদি সোধে গিভেন মাছ বাই মোলাৰ মাছ কৰিলেই আনচাৰ ওলাই যাব। গিভেন মাছ যিমান আমাক দিছে আৰু মোলাৰ মাছ, এটমটোৰ যিটো মোলাৰ মাছ হ'ব সেইটোৰ লগত যদি আমি ডিভাইড কৰি দিওঁ তেতিয়া আমাৰ আনচাৰ ওলাব। এইবিলাক প্লিজ প্ৰেক্টিছ কৰিবা। যিমানকেইটা এক্সাম্পল দিছে গোটেইকেইটা প্লিজ প্ৰেক্টিছ কৰিবা। ইয়াত বেলেগ মানে একো কৰিব দৰকাৰ নাই, অকল যিটো তোমাক ফৰ্মুলা এটা দিয়া হৈছে নাম্বাৰ অফ এটমছ বা মাছ, ইয়াতে নাম্বাৰ অফ মোলছ উলিয়াবৰ কাৰণে গিভেন মাছ বাই মোলাৰ মাছ, এই ফৰ্মুলাকেইটা মনত ৰাখি কুৱেশ্যনকেইটা ছল্ভ কৰিবলৈ বহুত ইজি। এইকেইটা কৰিবা। এইকেইটা ইয়াৰ পৰা কোনোবা এটা হ'লেওতো এক্সামত আহিবই। এক্সাম্পলছকেইটাও কৰা, পিছফালে যিকেইটা কুৱেশ্যন দিয়া থাকিব সেইকেইটাও কৰিবা। এটা দুটা কৰিলে বাৰু বাকীখিনি নিজে আহিয়ে যাব। এতিয়া এই চাৰ্টখন বুজাম। মই কৈছোঁৱে যে 1 মোল বুলি যদি কয়, যেনেকৈ আমি 1 ডজন বুলি ক'লে 12টা বস্তু আছে বুলি বুজোঁ, তেনেকৈ 1 মোল মানে 6.022 into 10 to the power 23 এটমছ আছে বুলি আমি বুজিম। মানে 23 এটমছ অফ কাৰ্বন বুলি কৈছে, মানে এটা কাৰ্বনৰ সেই 6.022 into 10 to the power 23 এটম 1 মোল বুলি কৈছে। আৰু ইমানখিনি এটম অফ কাৰ্বন মানে 12 গ্ৰাম বুলি কৈছে। 12 গ্ৰাম অফ কাৰ্বন এটম লগ হৈ পেলাই 1 মোল হয়। ফাৰ্ষ্ট বক্সটোত সেইটোৱেই। ছেকেণ্ডটো 1 মোল অফ হাইড্ৰজেন এটম। প্ৰথমটো কি আছিলে? কাৰ্বন এটম। আমি এনেই প্ৰথম পঢ়িছিলোঁ 1 মোল কি হয়। 1 মোলত আমি গম পাইছিলোঁ 6.022 সেইটো। 1 মোল অফ কাৰ্বন বুলি যদি কয় তেতিয়া 6.022 into 10 to the power 23 এটম অফ কাৰ্বন আছে বুলি বুজিম আৰু 12 গ্ৰাম বুলি বুজিম। 1 মোল অফ হাইড্ৰজেন বুলি যদি কয় তেতিয়া কিন্তু ছেইম 6.022, এইটোতো একদম ফিক্স, এইটোতো চবতে 1 মোল বুলি কোৱাৰ লগে লগে এই কথাটোতো আহিবই। কিন্তু কিমান গ্ৰাম অফ এটম সেই তাত 1 মোলত প্ৰেজেণ্ট আছে সেই বস্তুটো চবতে ডিফাৰ কৰিছে চোৱা। কাৰ্বনত 12 গ্ৰাম অফ কাৰ্বন এটমছ লগ হৈ 1 মোল হয়। ঠিক তেনেকৈ 1 গ্ৰাম অফ হাইড্ৰজেন এটম লগ হৈ 1 মোল হ'ব। আকৌ 1 মোল অফ এনি পাৰ্টিকেল, যিকোনো এটা পাৰ্টিকেল যদি তুমি লোৱা, এটম হ'ব পাৰে, মলিকিউল হ'ব পাৰে, আয়ন হ'ব পাৰে, সেইটোৰ মানে সেই পাৰ্টিকুলাৰ এটমটোৰ ৰিলেটিভ মাছটো ইজ ইকুৱেল টু 1 মোল মানে। I hope it's clear. And the last one is also same, 1 mole of any molecule. ওপৰত অলৰেডি কৈছে যিকোনো এটম হ'ব পাৰে, মলিকিউল হ'ব পাৰে, আয়ন হ'ব পাৰে। তো মলিকিউলৰ ক্ষেত্ৰত দেখাইছে লাষ্টত 6.022 সেইটো ফিক্সড, 1 মোল মানে ইমানটো। আৰু মলিকিউলাৰ মাছ ইন গ্ৰাম, তোমাক যদি কোনোবা এটা বস্তু এটা মলিকিউল দিলে, আমি কি কৰিছিলোঁ, মলিকিউল এটাক যদি আমাক দিয়ে তেতিয়া আমি মলিকিউলাৰ মাছটো উলিয়াইছিলোঁ। ভাগে ভাগে কিমানটা বস্তু আছে চবৰে ৱেইট কৰি পেলাই প্লাছ কৰি সেইটো তাৰ মলিকিউলাৰ মাছ হৈছিলে। এটা মলিকিউলত যদি কিমান 1 মোল যদি সোধে তেতিয়া মানে আমি 1 মোল বুলি কোৱাৰ লগে লগেতো আমি গম পামেই যে 6.022 into 10 to the power 23টা নাম্বাৰ আছে। কিন্তু লগতে আমি মানে এইটো বুজিব লাগিব যে তাত কিন্তু ৰিলেটিভ মাছ বা 12 গ্ৰাম কাৰ্বন, 1 গ্ৰাম হাইড্ৰজেন এইবোৰ কথা নহয়, সেই মলিকিউলাৰ মাছটো হ'ব। মলিকিউল দিব ন আমাক, মলিকিউলটোত মানে মলিকিউলাৰ মাছটো ইকুৱেল হ'ব।
I hope it's clear to you. লাষ্টত যি 11টা কুৱেশ্যন আছে এক্সাৰচাইজৰ, মই ভাবোঁ গোটেইকেইটাই ইম্পৰ্টেণ্ট। আৰু যিহেতু নিউমেৰিকেল হয় ন, তো মই ভাবোঁ যে নিউমেৰিকেলবিলাক যিমান বেছিকৈ মানে কৰিবা সিমান বেছিকৈ তোমালোকৰ কনচেপ্টবিলাক ক্লিয়াৰ হ'ব। এনেকুৱা নহয় যে গোটেইকেইটা কুৱেশ্যন ইম্পৰ্টেণ্ট, গোটেইকেইটা কুৱেশ্যন এক্সামত আহি থাকিব, সেইটো কথা মই কোৱা নাই। কিন্তু মানে এনেই তোমালোকে জানিবৰ কাৰণে ইম্পৰ্টেণ্ট। আৰু নিউমেৰিকেল তুমি কেতিয়াও ক'ব নোৱাৰা ন যে তোমাৰ এইটো কুৱেশ্যনে আহিব বা এইটো তেনেকুৱা। তো টিচাৰে বেলেগ বেলেগ পইণ্ট অফ ভিউৰ পৰা পেপাৰ কাটিব পাৰে। চ' মই প্ৰিফাৰ কৰিম যে তোমালোকে গোটেইকেইটাই এক্সামৰ আগত প্ৰেক্টিছ কৰি যাবা দেই। মই ইয়াতে কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন দিছোঁ। ভিডিঅ'টো যদি ভাল লাগিল লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা নিজৰ ফ্ৰেণ্ডছৰ লগত, আৰু ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিবা। থেংক ইউ।